জীৱনৰ ইহা নমস্কাৰ মই ঋতুমণি চেতিয়া আপোনালোক সকলোকে স্বাগতম জনাইছো আপোনালোকৰ প্ৰিয় অনুষ্ঠান ঝংকাৰৰ মাজলৈ আৰু পোনপ্ৰথমে আপোনালোক সকলোকে ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা জনাইছো যেটো সকলো ফালে এতিয়া চাৰিওফালে দেখিবলৈ পোৱা গৈছে ৰঙালীক লৈ ব্যাপক উৎসাহ উদ্দীপনা গতিকে আজি আমিও ভাবিলো কেইবাটাও বিহু গান আগবঢ়াই আমাৰ এই ঝংকাৰ অনুষ্ঠানটি জিপাল কৰি তুলো আৰু তাৰ বাবে আমাৰ অনুষ্ঠানটিৰ মাজলৈ আমি স্বাগতম জনাই আনিছো আমি আমন্ত্ৰণ জনাই আনিছো এগৰাকী অডিঅ'মান কণ্ঠশিল্পী আজি আমাৰ মাজত উপস্থিত আছে অডিঅ'মান কণ্ঠশিল্পী শ্যামল বৰ্মন শ্যামল আপোনাক স্বাগতম জনাইছো আমাৰ এই অনুষ্ঠানটিৰ মাজলৈ আৰু পোনপ্ৰথমে ৰঙালী বিহুৰ হিয়াভৰা শুভেচ্ছা জনাইছো ধন্যবাদ আৰু মোক ইয়াত মাতি আনি আপোনালোকে চিনাকি কৰাই দিয়াৰ সুবিধা কৰি দিয়াৰ বাবে অশেষ ধন্যবাদ জনাইছো আৰু সকলোকে গোটেই অসমবাসীক ৰঙালী বিহুৰ শুভকামনা জনাইছো আৰু মিউজিচিয়ান দাদাসকলক ধন্যবাদ জনাইছো ইমান ধুনীয়াকৈ সংগত কৰা সুবিধা কৰি দিয়াৰ কাৰণে আপোনালোকে ঠিক আছে যেহেতু ৰঙালীৰ বতৰ চাৰিওফালে কেৱল এটা বিহু গান বিহু নাচ গতিকে ৰজন জনাই গৈছে ঢোলৰ গুমগুমনিৰে গতিকে প্ৰথমতে এটা বিহু গান শুনো নিশ্চয় পাৰি ঠিক আছে কি শুনাব প্ৰথমতে এটা অলপমান নতুন বিহু অকণমান শুনাইছো নতুন মানে খুব জনপ্ৰিয় বিহু এটা আৰু চবৰে মুখে মুখে থকা গান এটা আমি হয়তো এই মঞ্চত সেইটো গান নাগালে মানে আমাৰ নহয় তো তেনেকুৱা গান এটা শুনাইছো অকণমান ঠিক আছে বৈনাহৰ পাতৰ আৰহতে ও জিলিকে মোৰ জোন ঐ মৰম কপে বুকুখনি ও পদুম তগৰ ফুলিলে ফুলিলে মোৰ হেৱালি উহাইলা তোৰে মুখনি অনাহৰ মোৰ মৰমৰ
ঐ নাহৰ যাচি বিনে পানী টুপি পিয়াহৰ পালানে বাতৰি নাচনি ককা নহয় বিচনী নালাগে বাদি মই আচল পালানে বাতৰি নাচনি ককা নহয় বিচনী নালাগে বাদি মই আচলৰ ও নাহৰ ফুলাৰ বতৰ ও নাহৰ মোৰ মৰমৰ ও নাহৰ ফুলাৰ বতৰ ও নাহৰ মোৰ মৰমৰ ঐ নাহৰ আনিলি তই বহাগৰে খবৰ ও নাহৰ ফুলাৰ বতৰ ও নাহৰ মোৰ মৰমৰ ঐ নাহৰ ফুলাৰ বতৰ ও নাহৰ মোৰ মৰমৰ ঐ নাহৰ তগৰ খুব সুন্দৰ জুবিন গাৰ্গৰ অতি জনপ্ৰিয় বিহু গীত খুব ধুনীয়া লাগিলে আপোনাৰ কণ্ঠত গীতটো শুনিয়ে ধৰিব পাৰিছো খুব গানৰ চৰ্চা কৰে হয়তো চৰ্চা অকণমান চলি থাকে অনুষ্ঠানবিলাক কৰি থকা হয় কিমান দিনৰ পৰা এই সংগীতৰ সৈতে জড়িত বা কেনেদৰে সংগীত চৰ্চা কৰি আহিছে অকণমান ক'ব নেকি? চৰ্চাটো আচলতে মই সৰুৰ পৰাই আমাৰ ঘৰত এটা পৰিৱেশ আছে গোটেই আমাৰ চবেই গান গায় ঘৰত তেনেকৈ সৰুৰ পৰাই তেনেকৈ দেখি শিকা হৈছে আৰু প্ৰফেচনেলি অকণমান মঞ্চখনত গান গোৱা পৰিৱেশটো আচলতে মই আজি 10 বছৰমানৰ পৰাহে কৰি আছোঁ কলেজত পঢ়ি থকাৰ পৰা কৰা হৈছে তেনেকৈ আচলতে গান গাম বুলি ভবা নাছিলোঁ বা বজোৱাত বেছি ইণ্টাৰেষ্ট আছিলে তাৰপিছত গাবলৈ অকণমান লগৰবিলাকে কয় গাব লাগে তেনেকৈ সেই পৰিৱেশটো পালোঁ পাই পেলাই তেনেকৈ গান গাই আছোঁ আৰু মানুহে ভাল পাইছে সেইটোৱে পৰিয়ালৰ লোকে মানে খুব উৎসাহ যোগাইছে উৎসাহ আমাৰ ঘৰত চবেই গান গায় মোৰ ককা মোৰ আইতা থিয়েটাৰত আছিলে এক্টিং কৰিছিলে মোৰ মামা গান গায় তেওঁলোকৰ তেজ আহিলে আমাৰ গোটেই ফেমিলিতে গান গোৱা মানুহ চব যদি ভুলকে গালেও সিহঁতে মানে যেতিয়া চাই থাকে ন অনুষ্ঠানটো গালি পাৰিব তেনেকৈ ঠিক আছে অনুষ্ঠানটো চালে যি ভুল হয় শুধৰাই দিয়ে একদম ঠিক আছে এইবাৰ কি শুনাব এবাৰ আকৌ বিহুৱে শুনাও যিটো বিহুৰ বতৰ আৰু বেলেগ গালে এতিয়া মানুহে অকণমান ভালো নাপাব এই সময়ছোৱাত আচলতে বিহু কিবা এটা শুনিলে মনটো কিবা এটা বেলেগ ধৰণৰ এটা ভাল লাগি যায় কথা তো অকণমান আৰু চিনাকি গান এটা গাইছোঁ বিহু ঠিক আছে শহুৰৰ ঘৰলৈ ঐ কিমান বাট আছে ঐ কিমান বাট আছে উইজৰে বিশেষ ভোকে পিয়াহে মৰিছো তোৰ শহুৰৰ ঘৰলৈ কিমান বাট আছে তোৰ শহুৰৰ ঘৰলৈ কিমান বাট আছে তোৰ শহুৰৰ ঘৰলৈ কিমান বাট আছে জৰে বিশেষ কপিছে মোৰ ভোকে পিয়াহে মৰিছো খোৱা যে দেখিছ চিৰিলৈ তৰে পাৰৰে সেইখনি সেইখনে মোৰ শহুৰৰ গাঁও সেইখনে মোৰ শহুৰৰ গাঁও এই তোৰ শহুৰৰ ঘৰলৈ কিমান বাট আছে তোৰ শহুৰৰ ঘৰলৈ কিমান বাট আছে জৰে বিশেষ কপিছে গা মোৰ ভোকে পিয়াহে মৰিছো ভকুৱা বৰালি নহলে শীতলে দি ৰৌ ভকুৱা বৰালি নহলে শীতলে দি যিমান খাও খাবি গৈ তাত তই যিমান খাও খাবি গৈ তাত ঐ ইকানে
শিকানে মই যে শুনিছো তোৰ বোলে খোল খালি দুজনী সৰুজনী বৰেনো শুৱনি সৰুজনী বৰেনো শুৱনি চকু চকু পৰিলে বৰ মৰম জাগে বেয়া হলে তই মোক নেপাবি এৰা ধৰাৰ মাজেৰে চলিবি এৰা ধৰাৰ মাজেৰে চলিবি তেনে কথা নকবি বিপাঙত নেপেলাবি তেনে কথা নকবি বিপাঙত নেপেলাবি তেনেখন কৰিবি তই তেনেখন কৰিবি তই শাহুৱাই শুনিলে বৰ বেয়া হ'ব দেখিলে লাজ লাগি যাব লাজ মানে কোন ৰব লাজ মানে কোন ৰব তোৰ শহুৰৰ ঘৰলৈ কিমান বাট আছে ঐ তোৰ শহুৰৰ ঘৰলৈ কিমান বাট আছে ঐ জনে বিশেষ কপিছে গা মোৰ ভুকৰিয়াহে মৰিছো ঐ ভুকৰিয়াহে মৰিছো থেংক ইউ খুব সুন্দৰ ইমান দিনৰ মূৰত শুনিছোঁ বহুত ধুনীয়া গান খুব ভাল লাগিল খুব সুন্দৰ আপোনাৰ সৈতে বহুতো কথা পাতি যাম আৰু সুন্দৰ সুন্দৰ বিহু গানো শুনিবলৈ আছে এটা চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে প্ৰিয় দৰ্শক শ্যামল বৰ্মনৰ কণ্ঠত আমি সুন্দৰ সুন্দৰ বিহু গীত শুনি আহিছোঁ আৰু কেইবাটাও বিহু গীত শুনিবলৈ বাকী আছে কিন্তু তাৰ পূৰ্বতে ঝংকাৰত লৈ লৈছোঁ এটি চমু বাণিজ্যিক বিৰতি কাষলৈ অকণমান মৰম কৰোঁ মই বিচাৰিছোঁ সুগন্ধি ঐ গোলাপ ফুল মৰমে জানানে নিবিচাৰে জাতিকো তুমি নাচনি এতিয়া যে গাভৰু ঐ আহাচোন কাষলৈ অকণমান মৰম কৰোঁ মই বিচাৰিছোঁ সুগন্ধি মৰমে জানানে নিবিচাৰে জাতিকো ঐ জান মোৰ জান তোমাকে লগত লৈ ঐ পলাই গুচি যা খুব ভাল লাগিল খুব সুন্দৰ ধন্যবাদ থাকিল ইমান সুন্দৰ এটা গীত শুনোৱাৰ বাবে আমি কথা পাতি যাম কিন্তু এটা
বাণিজ্যিক বিৰতিৰ সময় হৈছে প্ৰিয় দৰ্শক আপোনালোকে শ্যামলৰ কণ্ঠত সুন্দৰ সুন্দৰ বিহু গীত শুনি আছে আৰু শুনাই যাম আপোনালোকক কিন্তু তাৰ পূৰ্বতে ঝংকাৰত লৈ লৈছোঁ এটি চমু বাণিজ্যিক বিৰতি এটি যাত্ৰা উজনিলৈ ঢোলৰ লহৰ আৰু পেপাৰ মাতে আঁকোৱালি লৈছে শতাধিক বিহুৱতীক ডিব্ৰুগড়ৰ পৰা তেজপুৰ হৈ বঙাইগাঁৱলৈ অভিজ্ঞ বিচাৰকৰ তীক্ষ্ণ নজৰত চলিছে বিহুৱতী সন্ধানৰ দিব বিচাৰিছোঁ শ্যামলক যেহেতু ৰঙালীৰ বতৰ যেহেতু আপুনি সংগীতৰ লগত খুবেই জড়িত এবাৰ অনুষ্ঠানসমূহ বিভিন্ন প্ৰান্তত মহানগৰীৰ বিভিন্ন প্ৰান্তত আয়োজন কৰিছে কমিটিসমূহে গতিকে এইবাৰ কিবা আপুনি ভাবিছে নেকি অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ কথা অনুষ্ঠান আমি এবাৰ কৰিম আমিও সাজু হৈছোঁ আৰু খুব ভাল ভাল মিউজিচিয়ানৰ লগত এবাৰ মোৰ মানে সৌভাগ্য তেওঁলোকৰ লগত অনুষ্ঠান কৰিব পাম মোৰ এনেকুৱা হৈছে যে তেওঁলোকৰ লগত থাকি মই শিকিবলগীয়া হৈছে আৰু যিহেতু আমি শিকি আছোঁ এনেকৈ আৰু বিহুৰ অহাৰা স্ক্ৰিপ্টটো বেলেগ হৈ যায় গতিকে অকণমান বেলেগ ধৰণে সাজু হ'বলগীয়া হয় বাকী অনুষ্ঠানবিলাকতকৈ ঠিক আছে অনুষ্ঠানৰ আমি শেষৰটো গীত শুনিম কিন্তু তাৰ পূৰ্বতে আপোনাক ইমান সুন্দৰকৈ সংগত কৰিছে বাদ্যযন্ত্ৰীসকলক এই মঞ্চৰ জৰিয়তে ধন্যবাদ জনাইছোঁ আৰু ৰঙালী বিহুৰ ইয়াৰ পৰা শুভেচ্ছা জনাইছোঁ শেষত আমি কি শুনিম আপোনাৰ কণ্ঠত অকণমান মিক্স বিহু অকণমান শুনাম পুৰণা আৰু নতুনৰ মাজত আমি কেনেবাকৈ অকণমান মিক্স কৰি পেলাই তেনেকৈ কিবা কিবি বনাই থৈছোঁ তাকে অকণমান গুণগুণাই চাম আপোনালোকে ঠিক আছে ঠিক আছে ভাল পাব ঠিক আছে ইমান কম সময়ৰ ভিতৰতে ইমান কেইবাটাও বিহু গীত শুনালে আমাক মনোৰঞ্জন দিলে তাৰ বাবে আপোনাকো অলেখ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাকো ধন্যবাদ জনাইছোঁ আৰু ইমান ধুনীয়াকৈ অনুষ্ঠানটো আগবঢ়াই নিয়াৰ বাবে আৰু মই প্ৰতিদিন টাইমৰ মাজৰ মঞ্চৰ পৰাই গোটেই অসমবাসীকে আকৌ ধন্যবাদ জনাইছোঁ অনুষ্ঠানটো সকলোকে সকলোৱে চাওক আৰু আশা কৰিছোঁ ভাল পাব নিশ্চয় চাব তেওঁলোকে নিশ্চয় ভাল পাব আপোনাৰ কণ্ঠত বিহু গীতসমূহ শুনি প্ৰিয় দৰ্শক আপোনালোকলৈ শ্যামল বৰ্মনৰ কণ্ঠত শেষৰটো বিহু গীত আগবঢ়াইছোঁ আৰু ইয়াৰ লগে লগে মই ঋতুমণি চেতিয়াই ঝংকাৰ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ ধন্যবাদ মোৰ মৰমৰ মামনি হাতে গোঠা বিচনী লাহে লাহে বিচি থাকা দেহে ধৰে টোপনি গৈছিলো মই গৰম বিচিছিলা মৰম বাৰীৰে নেমু চিঙি চৰ্বতী লাগিলাছ ঐ ৰঙা পৰা দুগালতে সেন্দুৰী বৰ ঐ ৰঙা পৰা দুগালতে সেন্দুৰী বৰ দিও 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 লাগে তোক অকমান মৰম দিও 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 লাগে তোক অকমান মৰম ৰঙাকৈ গাল দুখনিত দেহাই আছিল গামে বিৰিঙি আছিল গামে বিৰিঙি টোপনি মোৰ কাঢ়ি লৈ গ'ল ৰঙাকৈ গাল দুখনিত আছিল গামে বিৰিঙি টোপনি মোৰ কাঢ়ি লৈ গ'ল দুবাহুৰে মাজতে যেন সাৱতি হেলো ঐ মাজনী মনৰ কথা ক ঐ মাজনী মনৰ কথা ক ভৰি পিছল কালে কামুচিবা পিছলা মন কেনেকৈ ধৰিবা দাপোন ভাঙি গ'লে পেলাই দিবা পিছে মন ভাঙিলে বুলি মোৰে মৰমী
হাতত চৰিয়ালৈ পানী টুকি থাকোঁতে কুঞ্জনী হাতত চৰিয়ালৈ পানী টুকি থাকোঁতে কুঞ্জনী কুঞ্জনী ঐ কুঞ্জনী ঐ কুঞ্জনী ঐ কুঞ্জনী ঐ ঐ হ'বনো পানী লগা ঐ হ'বনো পানী লগা जियो अनलिमिटेड ऑफर अब अनलिमिटेड 5G डेटा के साथ फ्री क्रिकेट फ्री होम फाइबर ट्रायल कम ऑन इंडिया जियो डिजिटल लाइफ स्टार सीमेंट